মোর সঙ্গীত যাত্রা। এবাৰৰ অতিথি কণ্ঠশিল্পী তথা সুৰকাৰ মঞ্জুস্না গোস্বামী। এটি সংস্কৃতিবান পৰিয়ালত জন্মগ্ৰহণ কৰা মঞ্জুস্না গোস্বামীয়ে শৈশৱৰ পৰাই সংগীতৰ শিক্ষা ঘৰখনৰ পৰাই লাভ কৰিছিল। তেখেতৰ পৰিয়াল, আত্মীয় আৰু সংগীত জীৱনৰ সুখানুভূতিৰে সজাই তোলা হৈছে এইবাৰৰ সংগীত যাত্ৰা। এয়া পঞ্চম খণ্ড। আমি চতুৰ্থ খণ্ডটিত আপোনাৰ জীৱনৰ সংসাৰ হোৱালৈকে পাতিলোঁ। হয়, এই খণ্ডটিত আমি ৰেডিঅ'ত যিসকল ব্যক্তিক লগ পালে, আপোনাৰ বিশেষকৈ মামাৰ কথাটোক বাদ দি বহুসকল ব্যক্তিৰ, আপুনি জে পি দাৰ কথা উল্লেখ কৰিছিলে, তাৰ বাহিৰেও বহুকেইজন ব্যক্তিৰ আপুনি সৰুৰে পৰা লগ পাইছে, সেইসকলক আপুনি ঘৰুৱা মানুহ হিচাপে বেছিকৈ চিনি পাইছিল, নহয় জানো? আৰু তেখেতসকলৰ লগত বহুখিনি কাম কৰিছে আপুনি, সেইখিনি সম্পৰ্কত আজি কিছু কথা পাতিম। আৰু তাৰ লগে লগে আপুনি শাস্ত্ৰীয় সংগীতৰো কিছু জ্ঞান লৈছিল? লৈছিলোঁ। আৰু প্ৰথম অৱস্থাত কিন্তু ঘৰতেই সাধাৰণভাৱে যেনেধৰণে গান শিকিছিলে তেনেকেই হৈছিল, পৰৱৰ্তী সময়ত আপুনি শাস্ত্ৰীয় সংগীত শিকিছিল, আমাক অকণমান সেইখিনি বিষয়ে অনুগ্ৰহ যাব নেকি? নহয়, শাস্ত্ৰীয় সংগীত শিকিছিলোঁ মই আপোনালোকক কওঁতে এটা কথা মোৰ বাদ পৰিছিলে আগৰ খণ্ডত। এটা বিৰাট ডাঙৰ অংশ আচলতে অধিকাৰ কৰি আছে মোৰ সংগীতৰ ক্ষেত্ৰত, সেইগৰাকী হ'ল শ্ৰদ্ধাৰ প্ৰয়াত মোৰ গুৰু বীৰেন্দ্ৰনাথ ফুকন ছাৰ, যি আকাশবাণী গুৱাহাটীৰ লগতো জড়িত, কেনেধৰণে জড়িত আৰু সেইটো ক'বলগীয়া কথাই নহয়। ফুকন ছাৰে মোক যথেষ্ট দিশ দেখুৱালে, মানে শাস্ত্ৰীয় সংগীতৰ শিক্ষাৰ মাজেদি। আৰু তাৰপিছত মই একেবাৰে এটা স্থিৰ এটা সিদ্ধান্তই লৈ পেলাইছিলোঁ যে মই শাস্ত্ৰীয় সংগীতৰ শিক্ষা মই মানে ফুকন ছাৰৰ ওচৰতে আজীৱন মই থাকিম আৰু ল'ম, শিক্ষা ল'ম, আৰু মই মোৰ এই হেৰিখিনিও শেষ কৰি পেলাম, মানে পৰীক্ষা তৰীক্ষা দিয়া কথাবোৰ সকলোখিনি শেষ কৰি পেলাম ফুকন ছাৰৰ তত্ত্বাৱধানতে, এইবুলি সিদ্ধান্তই লৈ পেলাইছিলোঁ। ফুকন ছাৰৰ লগত বহু মই বছৰেকীয়া অনুষ্ঠান হয় ছাৰৰ স্কুলখনৰ, সেইবিলাকতো অংশগ্ৰহণ কৰিলোঁ। আৰু তেনেধৰণে বহুত এই প্ৰজ্ঞান বৰুৱা, তেওঁলোক আছিলে সেইখিনি সময়ত, মানে তেওঁলোকক লগ পালোঁ, তেওঁলোকৰ পৰা শুনিলোঁ, যেতিয়া আৰু মোৰ বেলেগ ধৰণৰ এটা মোৰ হেৰি হ'ল, আহৰণ কৰিলোঁ তাৰ পৰা মই শিক্ষা, গতিকে খুব আশা লৈছিলোঁ। পৰৱৰ্তী সময়ত আপোনাৰ সংগীত জীৱনত কিন্তু বহুত সহায় কৰিছে, বহুত সহায় কৰিলে। কিন্তু ফুকন ছাৰ যেতিয়া মানে ঢুকাই গ'ল, তেতিয়া মানে সাংঘাতিক ধৰণে হতাশ হ'লোঁ মই, হৈ পেলাই মই আৰু কাৰো ওচৰলৈ গৈ দ্বিতীয়বাৰ আৰু শাস্ত্ৰীয় সংগীত শিকাৰ কথা ভাবিবই নোৱাৰিলোঁ, নেপালোঁ কোনো তেনেকুৱাকে। এই যিটো পিতৃতুল্য এটা তেওঁৰ যিটো মানে হেৰি, মানে পিতৃসুলভ মানে তেওঁৰ মোৰ লগত আচৰণটো, আৰু সেইকাৰণে বোধহয় শিকিবলৈ মোৰ ইমান সহজ হৈছিলে ছাৰৰ লগত, মানে সেই যিটো হেৰি আছিলে, ভাৱমূৰ্তি মোৰ চকুৰ আগত আছিলে মোৰ দেউতাৰ দৰে, দ্বিতীয় এজন মই আৰু বিচাৰি নাপালোঁ। নোপোৱাৰ কাৰণে কি হ'ল, মোৰ আধৰুৱা হৈ থাকিলে, গতিকে সেই এটা দুখ থাকি গ'ল মোৰ। Ro
ৰেডিঅ'ত জেপি দাৰ পিছত নিশ্চয় ৰমেন নাহাতৰ লগত আপুনি মানে সেইখিনি অকণমান অভিজ্ঞতা ক'ব নেকি? এই হয় হয় হয়, মানে এনেইটো এতিয়া ৰমেন বৰুৱা মোৰ আকৌ সেই তেনেকে ঘৰুৱা এটা মোৰ ভিনীহি, তেওঁ বৈবাহিক সূত্ৰে আহি গ'ল আমাৰ ঘৰলৈ, আপোন মানুহ, নিজৰ মানুহ। কিন্তু ৰমেন বৰুৱাৰ তত্ত্বাৱধানতো মই বহুত কাম কৰিছোঁ আৰু ৰমেন বৰুৱাৰো এটা সাংঘাতিক মোৰ মানে হেৰি আছে। ৰমেন বৰুৱাইহে মোক প্ৰথম বোলছবিত গীত গাবলৈ সুযোগ দিছে, আৰু বোলছবিত গীত গাবলৈ সুযোগ দিয়াৰ জৰিয়তে কেনেকৈ নেপথ্যত গীত গাব লাগে, কেনেকৈ মাইক্ৰফোন ব্যৱহাৰ কৰিব লাগে, কেনেকৈ কণ্ঠ প্ৰক্ষেপণ কৰিব লাগে, শব্দ কেনেকৈ ক'ব লাগে, এই ধৰণৰ এটা বিৰাট শিক্ষা, গায়কীৰ এটা শিক্ষা ৰমেন বৰুৱাৰ পৰাই পাইছো, আজিকো প্ৰতি পাই আছো। গতিকে সেইটো এটা মোৰ ডাঙৰ সৌভাগ্য। আৰু আকাশ প্ৰথম চিনেমা যিখন কৰিছিলে, তেখেতৰ গীত এটা গাবলৈ পাইছিলো মই অজলা ককাই নামৰ বোল ছবিখনত, আৰু সেই গীতটো আছিলে আমাৰ শ্ৰদ্ধাৰ শিল্পী দীপেন বৰুৱাৰ লগত এটা ডুৱেট, মানে দ্বৈত গীত, আৰু মোৰ দেউতাই লিখা গীত আছিলে গীতটো, কাৰণ দেউতাই লিখিছে আৰু পিছৰ ফালে ৰমেন বৰুৱা কেশৱ মহন্ত এইটো জুটি এটা আৰু বোল ছবি গীতৰ, আৰু ময়ো তাত মানে সংযুক্ত হৈ গৈছিলোঁ। গতিকে সেই গীতটোৰ জৰিয়তে মই বোল ছবি গীতৰ মানে অভিজ্ঞতা মোৰ হ'ল। আৰু তাৰপিছত মোৰ জীৱনৰ দুৱাৰ দলিত থমকি তুমি কোন, দুয়ার মেলাছো জানুবা তোমারে কোনো বাপুন, এনেকুৱা আছিলে মুখখন। দীপেন্দ্ৰৰ লগতো প্ৰথম আছিল নেকি? বাপৰে বাপ, আৰু তেখেতৰ গীত শুনিতো ডাঙৰ হৈছোঁ আমি, সৰুৰে পৰা ৰেডিঅ'টো পকাই দিলে সেইবোৰ কণ্ঠটো ওলায় আৰু কি ভাল লাগে। আৰু দীপেন বৰুৱাই যেতিয়া গীত গায়, কি এটা মানে তেওঁ যেতিয়া গীত গাই থাকে তেওঁৰ মুখখন নাহে মনলৈ, নিপন গোস্বামীৰ মুখখন আহে, বিজু ফুকনৰ মুখখন আহে, কি কথা সেইটো, কেনেকৈ হয়? আৰু গীত এটা গাওঁতে যে নাহৰৰে কলি দেখিছানে নাই যেনিবা গাইছে, এনেকৈ গাইছে এনেকুৱা লাগে যেন তেওঁ হাঁহি পেলাই গাইছে, মানে নাহৰৰে কলি মানেকৈ কওঁতে আৰে হাঁহি হাঁহি গাইছিলে নেকি, চাবলৈ মন যায় মানে তেনেকৈ, যে তেওঁ আচলতে কি কৰে মাইক্ৰফোনৰ আগত খুব হাঁহি থাকে নেকি, অৰ্থাৎ হাঁহি থকা গান এটা হাঁহি থকাৰ দৰে লাগে, সেই যিটো এক্সপ্ৰেশ্যন থাকে মানে অভিনয় যিটো থাকে গানত, অভিনয় থাকে দেই, মই কিন্তু সেইটো খুব বিশ্বাস কৰোঁ, অভিনয়টো নাথাকিলে সি আৰু সম্পূৰ্ণ মানে 100% গানটো সফল হৈছে বুলি ক'ব নোৱাৰি, মানে বিশেষকৈ বোলছবি গীততো অভিনয় সাংঘাতিক লাগিব, বোলছবি গীততো লাগিবই, গতিকে সেই যিটো বস্তু কিন্তু সেইটো দীপেন বৰুৱাই কিন্তু এইটো ছেট কৰিছে, ট্ৰেণ্ড ছেট কৰিছে অসমীয়াত, কিন্তু মই তাৰ আগত নাই পোৱা, কিন্তু সুবিধা পালে, সুবিধা পাই গ'লো কাষতে, তেতিয়া আকৌ কেনেকুৱা আছিলে মোৰ সেই দুইটা অভিজ্ঞতাই হৈছে, কাৰণ আজিকালি ৰেকৰ্ডিংবোৰ হয় কেনেকৈ, কোনেনো মিউজিক বজাইছিলে, কোনেনো মোৰ লগত গাব একো গমেই নাপাওঁ, মোৰ ভাগটো মই গাই থৈ আহি গুচি আহিব লাগে, পিছত যেতিয়া গানটো ওলায় তেতিয়া অ' মেইল ভইচটো অমুকৰ, কিন্তু সেই সময়টো আছিলে, এইটো আপোনাৰ 80s কথা, সেই সময়টো আছিল কেনেকুৱা যে দুয়ো দীপেন বৰুৱাৰ কাষতে মই থিয় হৈছো, মাইক্ৰফোনো এটাই, দুটা নহয়, কোনোবাই কোনোবাইতো আমাৰ ইয়াত কৈ গৈছে দীপেন্দ্ৰৰ লগত থিয় হওঁতে তুল লৈ গাবলগীয়া, এনেকুৱা মানে সেইবোৰ কথা বৰ আমোদজনক। আৰু এই যে মানুহৰ ওচৰত থাকি কাম কৰাটো, সেইটোৱে যে এটা গীতক কি এটা পৰ্যায়লৈ লৈ যায়, যি কাৰণে যে এটা আমাৰ আজিকালি খুব অভিযোগ থাকে যে আজিকালি গানবিলাক দেখোন শুনিলে ভাল নালাগে বা কিবা, মই ভাবো সেইও এটা কাৰণ কাৰণ হ'ব পাৰে ৰেডিঅ'ত যিখিনি কৰিলে। যি নহওক, ৰমেন বৰুৱা, তাৰপিছত মইতো কওঁ যে প্ৰত্যেকগৰাকী সেই সময়ৰ মোৰ এনে সৌভাগ্য হৈছিল যে প্ৰত্যেকৰ তত্ত্বাৱধানতে মই কাম কৰিবলৈ পাইছোঁ, মানে ৰমেন বৰুৱাৰ লগতো কেইবাটাও মোৰ স্পেচিয়েল প্ৰগ্ৰেম হৈছে, তাৰপিছতে ৰমেন মামা ৰমেন চৌধুৰী তেখেতৰ মইতো স্পেচিয়েল প্ৰগ্ৰেম কৰিছোঁৱেই, লগতে কিমান যে কাম কৰিছোঁ অকল আকাশবাণী কিয়, বাহিৰতো, যেনে জ্যোতিপ্ৰপাত বুলি এটা জ্যোতি সংগীতৰ হেৰি ওলাইছিলে, কেছেট এটা, কেছেট, কেছেটৰ সময়ৰ কথা, কিন্তু তাৰ আগেয়ে কিন্তু ৰমেন বৰুৱাৰ তত্ত্বাৱধানত এখন ৰেকৰ্ড ওলাইছিলে, LP এখন, খুব পপুলাৰ হৈছিলে সেই জ্যোতি সংগীতখিনি, তাৰপিছত এই জ্যোতিপ্ৰপাত নামৰ কেছেটটো পপুলাৰ হৈছিলে, আৰু তাত মই সুযোগ পাইছিলোঁ গাবলৈ মানে এটা নতুন জ্যোতি সংগীত, যিটো আকৌ শিকিছিলোঁ আমাৰ আকাশবাণীৰে এগৰাকী স্বীকৃতিপ্ৰাপ্ত গায়ক অসীম কুমাৰ, তেওঁ আমাৰ মোৰ ককাইদেউৰ লগৰ আছিলে, আমাৰ ঘৰত খুব আচৰবোৰ হওঁতে, আমাৰ জেনেৰেশ্যনৰ মানুহ আৰু, আমি যেতিয়া বহিছিলোঁ হাৰমনিয়াম লৈ তেতিয়া অসীমদাৰ লগত খুব বহিছিলোঁ, অসীমদাৰ মুখত প্ৰথম শুনিছিলোঁ এই জ্যোতি সংগীতটো,
তেওঁ শিকিছিলে প্ৰয়াত মুকুল বৰুৱাৰ পৰা। গতিকে সেই গীতটো মই শিকি আয়ত্ত কৰি মই খুব গাইছিলোঁ সেই সময়ত। আৰু সেই গীতটো শুনি পেলাই ৰমেন চৌধুৰীয়ে কৈছিল যে হ'ব, এই গীতটো আমি ল'ম, মানে মই শুদ্ধ ৰূপতে গাইছোঁ বুলি মানে ঠিক ঠাক কৰি লোৱা হৈছিলে মানে গীতটো শুনি পেলাই। আৰু এলাইন শুনো, নিশ্চয় কথাখিনি কৈ লওঁ যে সেই গীতটো ৰমেন চৌধুৰীৰ তত্বাৱধানত মই গাবলৈ পাইছোঁ। তাৰপিছততো মোৰ যেতিয়া এনাজৰীটো কৰিবলৈ হ'ল, আকৌ আমি সেই ৰমেন মামাৰ ওচৰলৈকে গৈছোঁ, আৰু যিহেতু তেনেধৰণৰ গীতখিনিৰ সংগীত ব্যৱস্থাপনা কেনেকুৱা হ'ব সেইটো তেখেতৰ ওপৰত কোনোবাই কৰিব পাৰিব বুলি আমাৰ ভাবেই নাছিলে। গতিকে সেই গীতখিনিও, সেই আঠটা গীত ৰমেন চৌধুৰীয়ে কৰিছিলে গোটেই ব্যৱস্থাপনা। গতিকে এনেধৰণে সংগীত জগতৰ সেইখিনি সময়ৰ শ্ৰদ্ধাৰ জিতেন দেৱ, তেখেতৰ লগত মই তেওঁটো যথেষ্ট প্ৰবীণ সুৰকাৰ তেখেত, তাৰপিছতে সুনীল দেৱ মামা, এইবিলাক সুনীল মামা ঘৰতে পাওঁ, তেখেতৰ মই গাবলৈ পাইছোঁ। তাৰপিছতে অনুপম চৌধুৰী দাদা, তাৰপিছতে বিপুল দা, বিপুল বৰুৱা, তাৰপিছত আৰু কাৰোবাৰ নাম হয়তো ৰৈ গৈছে, এইখিনিতে মোক ক্ষমা কৰিব লাগিব কাৰণ মোৰ স্মৃতিয়ে মোক সহায় নাই কৰা, কিন্তু মই সকলোৰে প্ৰডাকশ্যনত মই কাম কৰিছোঁ মানে। আৰু সুবিধাটো আপুনি পাইছিল? পাইছোঁ। নিজৰ যি সাধনা, সাধনাৰ জোৰত পাইছে নিশ্চয়। গতিকে সেই যে মনত পৰিছিলে, আপুনি কথাখিনি কম বুলি কৈছিলে, মই আকৌ মনত পেলাই দিছোঁ, জ্যোতিপ্ৰপাতৰ গীতটোৰ অকণ শুনোৱাৰ কথা আছিলে, মই অকণ শুনাই দিছোঁ। লানি কৈ ৰুলে ঐ গছৰ শাৰী, সেউজী গছতে সোণৰ গুটি, সেউজী গছতে সোণৰ গুটি লাগে, হীৰা ফুলে মাৰে পোহৰ ছাতি, সেউজী গছতে সোণৰ গুটি, সেউজীয়া বাগিচা নহয় মোৰ দেউতা ৰূপৰে
ইমান পৰে শ্ৰোতাসকলে মোৰ সংগীত যাত্ৰা অনুষ্ঠানত মঞ্জুস্না গোস্বামীৰ সৈতে হোৱা কথা বতৰা শুনিলে। সাক্ষাৎ গ্ৰহণ আৰু প্ৰযোজনা সঞ্জয় গোস্বামীৰ, সহযোগ কৰিলে ৰুণামণি বৰাই। ঘৰে